atau perpakan gila sob lobo tekan kiman tangor sana be bahut tangor lobo pakan ikon hai hello namaskar moi kya chalu ara apan loge tese kya te vlog are anun ko yaso pahar dekho eta ken na kakra teribo kakra kakra pahar kesen kakra teribo kakra hai tibo parwan ni ta ko yaso এইবিলাক চব ৰবৰৰ বাগান বহুত ডাঙৰ ৰবৰ বাগান আছে আৰু এইফালে আছে সেইফালে আছে পাতৰ ৰাস্তা মানে পাহাৰখন যিটো হয় আমাৰ ঘৰৰ পৰা তো এতিয়া আমি কৈ আছোঁ চাকেচু ওচৰতে পাহাৰ গছৰ পাতবিলাক ওলাইছে এতিয়া নতুন পাত ওলাইছে চব চব সেউজীয়া হ'বলৈ ধৰিছে চব সেউজীয়া হ'বলৈ ধৰিছে গছৰ পাতবোৰ আৰু চাওক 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 আৰু আমি এতিয়া গৈ আছোঁ এইখন পিছফালে আছে পাহাৰ আৰু এইখনে হ'ল পাহাৰ এইখনে পাহাৰ এতিয়া আমি ওপৰত উঠিম চাই থাকোঁ চাই থাকোঁ এইখন পাহাৰতে উঠিম আমি চিন্তা ন তো ইয়াতে চাইকেল থ'ম ইয়াতে চাইকেল থৈ দিলোঁ এতিয়া আমি ওপৰত উঠিম পাহাৰৰ ওপৰত চাইকেল থৈ দিলোঁ ওপৰত উঠিম পাহাৰত ওপৰত উঠি আছোঁ আইঅ' চাইকেল চাইকেল ওপৰত উঠিবলৈ আৰু বহুত বাকী আছে চব অলপ মানুহে উঠিলোঁ তলৰ পৰা এইটো মানুহৰ ঘৰ এইটো মানুহৰ ঘৰ ওপৰত উঠি আছে এইগিলা বিষি যায় থাকিব লাগে নহ'লে পাহাৰত উঠিব নোৱাৰে পাহাৰত উঠা এক্সপেৰিয়েঞ্চ থাকিব লাগিব না তেতিয়াহে পাহাৰত উঠিব পাৰিব ৰাস্তা কাগজ লাগিব আৰু বহুত আছে ওপৰত উঠিবলৈ বাকী অলপমান উঠিলোঁ আমাৰ ভাগৰ লাগে চাই থাকক শেষ আৰু এই ওপৰত আপোনালোকে চাব দেখুৱাই আছে দেখুৱাইছে আৰু চাওক এইটো কি ক কোনে ক'ব পাৰিব ক কিহৰ গু হ'ব পাত চালো বহুত ওপৰত আহিছোঁ এতিয়া অলপমান আছে আৰু ওপৰত আৰু সেই নামাত যাম কাকা দুদিন নামাত আৰু এইটো ডাঙৰ গছ চাওক বহুত ডাঙৰ গছ গৈ আছোঁ এইপিনে গৈ আছোঁ আমি ইয়াত মই আহিলে ইয়াত উঠিম মই তাৰপিছত এই ওপৰৰ পৰা জাপ দিওঁ ইয়াত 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 আমি তলত গৈ আছোঁ এইটো ৰাস্তা দেখি পেলাই তাৰ তলত ঐ নামাত তাৰ তলত গৈ আছোঁ তাৰ তলত গৈ আছোঁ নামাত আয়া ঔ লাহে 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 ঔ লাগি গ'ল লাগি গ'ল ইয়াত লাগি গ'ল ইয়াত এইটো এইটো লাগি গ'ল এইটো এইটো লাগি গ'ল এয়া পাহাৰত উঠাত জছ থাকিব লাগিব জছ
বেয়াকে পাগৰ লাগে দে। বেয়াকে পাগৰ লাগে মোক, আৰু যাব লাগে তলত। ইয়াতে কাকৰা ধৰিম, কাকৰা ধৰিম, চাওক কাকৰা ধৰিম। ইয়াত আহি গলো মেন লোকেশ্যন, ইয়াতে কাকৰা ধৰিম। এইখন ইয়াতে চুইচ গেট ছিষ্টেম বনাই থোৱা আছে, এয়া চাওক চুইচ গেট ছিষ্টেম বনাই থোৱা আছে এতিয়া। তো এতিয়া আমি ইয়াত কাকৰা ধৰিম, চাওক বাপৰে ধোঁৱা আছে বোলে মাতত। তো এতিয়া খুদাই চুৰু, এইটা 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 কাকৰা। ধুর না হাত কি অবস্থা হয়ে গেল, অবস্থা বেয়া, হাত কাকড়া তো না পায়। মই মাছ দেখা পাইছোঁ, চাওক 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 তে মই মাছ দেখা পাইছোঁ, ৰ'ব এই যে এই যে এই যে এই যে মাছ, চিং মাছ চিং মাছ চিং মাছ, এইটো চিং মাছ না চিং মাছ পাই গ'ল। এই যে পাই গ'ল, পাই গ'ল, এইয়া কাকৰা পালো। তো ভিডিওটো এইখিনি আছিল, তামাম বাগৰ লাগিল। তো হাত চাওক কি অৱস্থা হৈ গ'ল, অৱস্থা বেয়া হৈ গ'ল হাত। তো ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ। তো ইয়াতে টাটা, বাই বাই, বাই বাই।